নমস্কাৰ, মোৰ অংকিতাৰ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ অন্য এটা নতুন ভিডিঅ'লৈ। আজি মই আপোনালোকৰ ওচৰত কেইযোৰমান হাতে বোৱা মেখেলা চাদৰ লৈ আনিছোঁ। গোটেইকেইযোৰ বহুত বেছি ধুনীয়া হয়, নিশ্চয় আপোনালোকৰ মন পচন্দ হ'ব। যদি পচন্দ হয় অৰ্ডাৰ কৰিব পাৰিব, স্ক্ৰীণত অৰ্ডাৰ নাম্বাৰ দিয়া আছে। ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ গোটেইখিনি চাব। ইয়াৰ আহল বহল ডাঙৰ দীঘল গোটেইখিনি মই এই ভিডিঅ'টোৰ জৰিয়তে জনাই দিম। প্ৰথমতে চাব, এযোৰ পাৰি থকা মেখেলা চাদৰ দেখাই দিছোঁ। এয়া চাব, খুব ধুনীয়া এটা মানে পাৰি দি কাপোৰযোৰ বনাই দিয়া হৈছে, মানে কোনো ধৰণৰ বোৱাত প্ৰব্লেম হোৱা নাই। আৰু এই কাপোৰযোৰ বহুত বেছি মানে আহল বহল ডাঙৰ দীঘল আছে। সেউজীয়া আৰু ৰঙা ৰংটোৰে বুটাখিনি দিয়া হৈছে এই কাপোৰযোৰৰ। আৰু যদি এই কাপোৰযোৰ আপোনালোকৰ ভাল লাগে বা মন পচন্দ হয় ল'ব পাৰিব। আৰু এই কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব মাত্ৰ 850 টকাত। যদি দামটোৰ লগত মিলে তেনেহ'লে পলম নকৰিব, সোনকালে বুকিং কৰিব। যিহেতু বোৱা কাপোৰ বহুত বেছি সোনকালে বুকিং হৈ যায়, সেয়েহে মন পচন্দ হ'লে সোনকালে বুকিংটো কৰি দিব। মেখেলাখন চাব, আহল বহল ডাঙৰ দীঘল আছে। মই মোৰ নিজৰ কাট লৈ দেখাই দিছোঁ। এতিয়ালৈ যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি থ'ব, কাষতে থকা ঘণ্টিটো বজাই থ'ব, যাতে মই ভিডিঅ' দিলে মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পোনপ্ৰথমে পায়। কিয়নো কেতিয়াবা মই অফাৰ প্ৰাইজত মেখেলা চাদৰবোৰ লৈ আপোনালোকৰ মাজলৈ। এয়া চাব, এইযোৰ গোলপীয়া ৰঙৰ বহুত বেছি ধুনীয়া হয়। এই কাপোৰযোৰ বহুত মৰম লগা, যিহেতু কালাৰটো মৰম লগা হয়। বগা আৰু ৰঙা ৰংটোৰে বুটাখিনি দিয়া হৈছে। মই মোৰ নিজৰ কাট লৈ দেখাই দিছোঁ, মানে কালাৰটো বহুত বেছি মৰম লগা। আপোনালোকে গৰম দিনতো মানে কি এইটো কালাৰ ঠাণ্ডা যোন তেনেকুৱা অনুভৱ হয়। যদি আপোনালোকে ভাল লাগে তেনেহ'লে ল'ব পাৰিব। আৰু এই কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব মাত্ৰ 850 টকাত। মোৰ এই অংকিতা ডেকা চেনেলটোৰ জৰিয়তে কেৱল তাঁতশালত থলুৱা শিপিনীৰ দ্বাৰা হাতে বোৱা মেখেলা চাদৰবোৰহে পাব। ইয়াত কোনো ধৰণৰ কিনা মেখেলা চাদৰ বা মেচিনতে উচোৱা বুটা তেনেকুৱা নাপাব, কেৱল হাতে বোৱা মেখেলা চাদৰবোৰহে পাব। সেয়েহে যদি এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই চেনেলটো, ছাবস্ক্ৰাইব কৰি থ'ব। মই ডেইলি সন্ধিয়া 6টাৰ পৰা 7টাৰ ভিতৰত ভিডিঅ'বিলাক আপলোড কৰোঁ। এইখন চাব, ইয়াৰ মেখেলাখন হয় এনেকুৱা এটা ডিজাইন কৰি বনাই দিয়া হৈছে। নেক্সট চাব, মই আন এযোৰ মেখেলা চাদৰ দেখাই আছোঁ। ক'লা ৰংটোত সেউজীয়া ৰংটো বুই দিয়া হৈছে। ক'লা ৰংটোৰে ঘৰ ডিজাইন টাইপত দিয়া হৈছে আচলটো, আৰু মাজৰখিনি ৰঙা ৰংটোৰে দিয়া হৈছে। আহল বহল ডাঙৰ দীঘল আছে এই কাপোৰযোৰ, মানে কালাৰ কম্বিনেশ্যনটো বহুত বেছি ধুনীয়া হয় যিহেতু ক'লাত বুই দিয়া হৈছে। এইখন হ'ব ইয়াৰ চাদৰখন। মই কাপোৰবিলাক মই মোৰ নিজৰ গাত লৈ দেখাওঁ বা অলপ সময় ধৰি দেখা, ভিডিঅ'টো অলপ দীঘলীয়া হ'ব পাৰে, কিন্তু যাতে মানে যিহেতু অনলাইনতে বেছিভাগ লয়, সেয়েহে কাপোৰ এযোৰ অনলাইনত লোৱাৰ ক্ষেত্ৰত এইখিনি চোৱাটো আপোনালোকৰ কাৰণে দৰকাৰ বা প্ৰয়োজন। মই জনা যে মোৰ ঘৰ ৰঙীয়া পুঠিমাৰী কামৰূপ ডিষ্ট্ৰিক্ট, কিন্তু বৰ্তমান যিহেতু মই ডিব্ৰুগড়ত আছোঁ, সেয়েহে আপোনালোকে ল'ব গ'লে ডিব্ৰুগড় চকীডিঙি ডি চি অফিচৰ ওচৰে পাজৰে এইখিনিৰ পৰাহে কেছ অন ডেলিভাৰী ল'ব পাৰিব। আৰু যিযোৰ কাপোৰ মই আগতে দেখালোঁ সেউজীয়া ৰঙৰ, সেই কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব মাত্ৰ 830 টকাত। আৰু যিযোৰ মই এতিয়া দেখাইছোঁ এইযোৰো ল'ব পাৰিব মাত্ৰ 830 টকাত। যদি দামটোৰ লগত মিলে তেনেহ'লে আপোনালোকে পলম নকৰিব, সোনকালে বুকিং কৰিব। মই আগতে জনাইছোঁ বোৱা কাপোৰ বহুত বেছি সোনকালে বুকিং হৈ যায়। আৰু বহুতে এনেকুৱাকৈ ফোন কৰে যে আগতে মই আপলোড কৰা ভিডিঅ'ৰ মানে কাপোৰবিলাক পাম নেকি। মোৰ নাই, ডেইলিৰ কাপোৰ ডেইলি বুকিং হয়। কেতিয়াবা এটা ডিজাইনৰ চেম 5 পিচ 6 পিচ থাকি যায়, সেইখিনি কেতিয়াবা 1 পিচ বা 2 পিচ ৰৈ যায়, কিন্তু প্ৰায়ভাগ কাপোৰ আপোনালোকে নাপাব বা ভিডিঅ' দিয়াৰ পিছত বুকিং হয়। নেক্সট মই নীলা ৰঙৰ মেখেলা চাদৰ দেখাই আছোঁ। এয়া চাব, এইযোৰ ধুনীয়া হয় কাপোৰযোৰ, কাৰণ চাইড পতি বা পাৰি প্ৰয়োজনে চাইডলৈকে বুটাখিনি দিয়া হৈছে। ৰঙা আৰু বগা ৰংটোৰে বুটাখিনি দিয়া হৈছে। আহল বহল ডাঙৰ দীঘল আছে এই কাপোৰযোৰ। আপোনালোকৰ যদি কোনোবা নীলা ৰংটো প্ৰিয় হয় বা তেনেকুৱাকৈ ল'ব পাৰে। আৰু এই মেখেলা চাদৰযোৰ মানে এনেকুৱা এটা ডিজাইন কৰি দিয়া হৈছে, খুব ধুনীয়া হয়, মানে কালাৰ কম্বিনেশ্যন মিলাই দিয়া হৈছে কাপোৰযোৰত। এয়া চাব, মই চাদৰখন দেখালোঁ। নেক্সট মই ইয়াৰ মেখেলাখন দেখাওঁ।
এইখন হ'ব ইয়াৰ মেখেলাখন। মেখেলাখনো ধুনীয়া হয়, ওপৰলৈকে বুটাখিনি দিয়া হৈছে, আহল বহল ডাঙৰ দীঘল আছে মেখেলাখনো। কিছুমান কেতিয়াবা কাপোৰ চুটি হয়, সেইটো মই ভিডিঅ'ৰ যোগেৰে জনাই দিওঁ। আৰু মই জনাওঁ যে যিহেতু মোৰ কাপোৰবিলাক তাত খেলত হাতে বোৱা হয়, কেতিয়াবা কিছুমান পুতল কটা বা তেনেকুৱা চিন থাকিব পাৰে, সেইখিনিত যাতে আপোনালোকে আপত্তি নকৰে। আৰু এই কাপোৰযোৰ ল'ব পাৰিব 870 টকাত। নেক্সট মই আন এযোৰ মেখেলা চাদৰ দেখাই আছোঁ, সেউজীয়া আৰু ৰঙা ৰংটোৰে বুটাখিনি দিয়া হৈছে, অলপ ঘন ঘনকৈ দিয়া হৈছে। সেউজীয়া আৰু বগা ৰংটোৰে দিয়া হৈছে, মই ৰঙা ৰং বুলি কোৱা হৈছে। আৰু কাপোৰযোৰৰ দিগটো হৈছে ক'লা, পানীটো বৈ দিয়া হৈছে ৰঙা ৰং, সেয়েহে কফি ৰং আহিছে কাপোৰযোৰৰ, অৰিজিনেল কালাৰটো কফি আহিছে। ধুনীয়া হয় এই কাপোৰযোৰো। সেইখন চাব ইয়াৰ মেখেলাখন হয়, মেখেলাখনো আহল বহল ডাঙৰ দীঘল আছে। আৰু এই কাপোৰযোৰো যদি আপোনালোকৰ মন পচন্দ হয় তেনেহ'লে আপোনালোকে ল'ব পাৰিব মাত্ৰ 870 টকাত। আজিলৈ ইমানে, মোৰ ভিডিঅ'টো শেষলৈকে চবেই বহুত বহুত ধন্যবাদ।